কিবা এটা হেস্ত নেস্ত কৰিহে যাব লাগিব বাপেকে আপোনাৰ। গোলাপী আহিছে, আগতে চুলিকেইডাল ঠিক কৰি লওঁ। অঁ মূৰত চুলিয়েই নাই, দেখ তেৰিকা কি যে পাগল মই। গোলাপী ৰবাচোন ৰবা। কি হাল কওকচোন, কি চাইছে এনকে? নাই এনেই চাইছো আৰু, দোকানলৈ যাবলৈ আহিছে হ'বলা আপোনাৰ। মই মানে মেলা চৰ বজাৰ, অঁ নহয় নহয় শ্ব'ৰুমত যাবা ওলছোঁ। পিছে আপুনি ক'ত যাবা ওলছে? মিছা ক'লে কি হ'ব আপোনাৰ, মই মানে তোমাকেই লগ কৰিবলৈ আহিছিলোঁ আপোনাৰ। মানে মই মানে তোমাৰ লগত এটা কথা দুটা কথা তিনিটা কথা বহুত কথা আছিল আপোনাৰ। উই মা, সঁচা নে চেপা দা? সঁচা মানে মোৰ শপত, মোৰ মাৰ শপত, মোৰ দেউতাৰ শপত, আনকি তোমাৰ শপত। অ চেপা দা, আপুনি দেখোন সেইদিনা কৈছিল আপোনাৰ মা দেউতা বোলে নাইয়ে মচি। অঁ মইতো আকৌ হাও, তেন্তে মৰা মানুহৰ খবৰ আপুনি কিয় কৈছে? সেইটোৱেইটো কথা, সেইটোৱেইটো কথা, তাকেইটো কথা। এতিয়া তুমি ভাবি চোৱাচোন মোৰ তোমালৈ কিমান মৰম। মোৰ মৰমত নাই মানে এনেই হঠাতে ওলাই গ'ল, মানে মোৰ মা দেউতাৰ মৰমত। পিছে আপুনি যে মোক কথা এটা ক'ম বুলি কৈছিল, কি কথা কওকচোন? মানে হেৰি, মানে তোমাৰ আগতে কাৰোবাৰ আগত কিবা লেটি পেটি বিয়া বাৰু হৈছিল নেকি বাৰু আপোনাৰ? কেনেহেন কথা কয়ে, মই আজিলৈকে কোনো আপাচলীৰ প্ৰেমতে পৰি পোৱা নাই, আৰু কি যে বিয়া হোৱাৰ কথা কয়। মই আপোনাৰ এতিয়ালৈকে বিয়া বাৰু পতা নাই নহয় আপোনাৰ। ইছৰাম, আপুনি দেখোন বুঢ়াই হ'লে, এতিয়াক লেগি বিয়া পতা নাই, আৰু কিঠান পাতব? সময় সুযোগ সুবিধা মিলিব যেতিয়া বিয়াখন পাতিম তেতিয়া আপোনাৰ। অ চেপা দা, সময় কিন্তু ৰৈ নাথাকে, সময় সুবিধা থাকোঁতে হে বিয়াখন পাতি লওঁ। সুবিধা পাইছোঁ, পাইছোঁ সুবিধা পাইছোঁ। যদিহে তাই মত দিয়ে তেতিয়া মই তাইক কি সুধিম জানে আপোনাৰ? কি সুধ ভায়ে? সঁচাকৈ মোৰ জীৱনৰ লগৰী, গোলাপী গোলাপী আয়ৈ আয়ৈ গোলাপী, হবিনে সঁচাকৈ মোৰ জীৱনৰ লগৰী। লাহি পাহিতে হাতুৰে যৌৱনা, চেঙেলীয়াতে কামুয়ো উন্মনা, চকুৱে চকুৱে চালে বহনা, মৰমতে ভাঙি ছিঙি যায় কলিজা। গোলাপী গোলাপী আয়ৈ আয়ৈ গোলাপী, হবিনে সঁচাকৈ মোৰ জীৱনৰ লগৰী। মৰম মৰম অ মৰম প্ৰীতি পকোৱা, চিঠি দিলে উত্তৰ দিম, মিছ দিলে ফোন মাৰিম, চিঠি দিলে উত্তৰ দিম, মিছ দিলে ফোন মাৰিম, আৰুনো কি কৰিম, জিলাকে তাকে দিম, আৰুনো কি কৰিম, জিলাকে তাকে দিম। What nonsense. I hate it.